यार ब्लॉग सबे सबो एकदम बिल्डर एक्सेल रेन सबे सब्सक्राइब करिबो और जेता तुम्ही रेवेन्यू पाबा मोबाइल दिबो ठीक नमस्कार আজি পুৱাই মনলৈ কেতিয়াও নহা কথা এটাই উগুল থুকুল কৰিলে মোক মই বৰ্তমান অসমৰ সাগে সকলোতকৈ বেছি ট্ৰেণ্ডিং টুৰিষ্ট স্পট উমৰংছত থাকোঁ আমাতকৈ বহুত ডাঙৰ ডাঙৰ ইউটিউবাৰ ইনফ্লুৱেঞ্চাৰ্ছ ইয়ালৈ আহি ভাল ভাল ভিডিঅ' বনাই ইয়াৰ হাইক আৰু অধিক বঢ়াই গৈছে ভৃগু ডাকচোন দেখুৱালৈ জুবিনদাৰ চিকাৰ চিনেমাখনৰ কেইবাটাও দৃশ্য ইয়াতেই শ্বুট কৰা হৈছে সকলোৱে উমৰংছখনৰ ফেমাছ স্পটবোৰ যেনে গল্ফ কোৰ্ছ পানীমূৰ ৱাটাৰফলছ ফুচৰিংডি আইলেণ্ড খাণ্ডং ডেম উমৰং ডেম আৰু বহুকেইটা ভিউ পইণ্টছ দেখুৱাইছে ময়ো মোৰ ইউটিউব চেনেল এক্সেল ড্ৰিমছত বহুবাৰ এই উল্লেখিত ঠাইবোৰ দেখাইছোঁ কিন্তু বজাৰখন না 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 উমৰংছৰ বজাৰখন কোনেও দেখুওৱা নাই আচলতে দেখুওৱাটো জৰুৰী বুলিও ভবা নাই কাৰণ বজাৰ সকলোতে আছে আৰু সকলো বজাৰে প্ৰায় ছেম হয় কিন্তু বন্ধুসকল আহক মই শুনাও উমৰংছৰ এই সৰু আৰু মৰম লগা বজাৰখনৰ কেইটামান আনকমন কথা ভিডিঅ'টোত আগবঢ়াৰ আগতে আপোনালোকক এবাৰ অনুৰোধ জনাব বিচাৰিছোঁ মোৰ চেনেলটো ফ'ল' কৰিবলৈ নাপাহৰিব হয় বলক তেন্তে হয়তো আপুনি উমৰংছলৈ আহি বিশেষ বিশেষ ঠাইবোৰলৈ যাওঁতে এই বজাৰখনৰ কাষেৰেই পাৰ হৈ গৈছে কিন্তু কেতিয়াও সোমাই চোৱা নাই বজাৰখন অ'কে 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 ন' প্ৰব্লেম কিছু পৰিমাণৰ আভাস নিশ্চয় পাব উমৰংছৰ নামটোৰ দৰেই ইয়াৰ বজাৰখনো অসমৰ অন্য ঠাইৰ বজাৰতকৈ বেলেগ আজি ইয়াৰ সাপ্তাহিক বজাৰ লোকেলসকলে নাম দিছে বজাৰ দিন উমৰংছো চহৰ আৰু ইয়াৰ আশে পাশে থকা মানুহবোৰে ভিৰ কৰে এই বজাৰত তেওঁলোকৰ বাবে এই দিনটো এটা সৰু সুৰা উৎসৱতকৈ কোনো গুণেই কম নহয় ইয়াত লক্ষ্য কৰিলে আপুনি দেখিব ইয়াৰ প্ৰায়বোৰ দোকানতেই মহিলাৰ উপস্থিতি মহিলাসকলে স্বাধীনভাৱে বিজনেছ কৰিছে ইয়াত মণিপুৰৰ পাছত এই দৃশ্য চাগে অসমত সুলভ নহয় বিশেষকৈ শাক পাচলি তামোল পাণৰ দৰে ব্যৱসায়বোৰ মহিলাসকলে চলাইছে তাকো বহুত স্মাৰ্টলি দ্বিতীয় কথাটো হ'ল ইয়াৰ শাক পাচলি আজি অৰ্গেনিক শাক পাচলি ক'ত পায় বন্ধুসকল উমৰংছত পায় তাকো খাটি লোকেল 100% অৰ্গেনিক ইয়াৰে কিছুমান আপুনি চিনি পায় আৰু কিছুমান আপুনি আপোনাৰ জীৱনত কেতিয়াও দেখা নাই গতিকে উমৰংছলৈ আহিলে জুমৰ জলকীয়া কেইটামান লৈ যাবলৈ নাপাহৰিব এভৰিবডি ৱেলকাম টু উমৰংছো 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 মই ভিডিঅ'টোত কেইবাবাৰো ৰেষ্টুৰেণ্ট কেইখন দেখাইছোঁ কিয় জানে কাৰণ পেহলে পেট পূজা ফিৰ কাম দুজা উমৰংছলৈ আহি যদি চাইনিজ কৰ্ণাৰত সোমাই এসাঁজ ভাত নাখালে বা চিষ্টাৰ কৰ্ণাৰত সোমাই তাৰ স্বত্বাধিকাৰী কমলি বিমিলিৰ ষ্ট্ৰাগলৰ কাহিনী শুনি এসাঁজ নাখাই ওলাইছে বা ট্ৰাইবেল খানাৰ বাবে প্ৰসিদ্ধ ডিমাছা কিচেন বা ডি এম কেত সোমাই লোকেল গাহৰি মাংসৰ টেষ্ট নল'লে তেন্তে আপোনালোক উমৰংছলৈ অহাটো কিমান সাৰ্থক হ'ল ভগৱানেহে ক'ব দেই
এইবোৰ কথাৰ পৰা আঁতৰি এটা ইম্পৰ্টেণ্ট কথা জনাই থওঁ। আজিৰ পৰা প্ৰায় 10-15 দিন পাছত অৰ্থাৎ 22 ছেপ্টেম্বৰ মানৰ পৰা উমৰাংছো সাক্ষী হ'ব সুদূৰ ৰাছিয়া ছাইবেৰিয়াৰ পৰা অহা আলহী চৰাই ফেলকনৰ উপস্থিতিৰ। এই দৃশ্য চাবলৈ দেশ বিদেশৰ পৰা পৰ্যটক ৰিছাৰ্চাৰ্ছ আহি উপস্থিত হ'ব উমৰাংছোৰ সেই বিশেষ স্থানত। এই দৃশ্য আপুনিও আপোনাৰ বাচ্চাকেইটাক দেখাবলৈ নাপাহৰিব। পাৰিলে এবাৰ ভ্ৰমণ কৰি চাওকচোন উমৰাংছোত। এই দৃশ্য আলৌকিক আৰু আচৰিত, কাৰণ এটা দুটা চৰাই নহয়, কোটিৰ সংখ্যাত চৰাই আহি উপস্থিত হ'ব উমৰাংছোৰ তুংবুং নামৰ স্থানত, যিয়ে গধূলিৰ ৰিমঝিম আকাশখন অন্ধকাৰময় কৰি পেলাব। লগতে ফেলকন ফেষ্টিভেলটো আছেই 13, 14 আৰু 15 ডিচেম্বৰত। এই বিষয়ে নেক্সট ভিডিঅ'ত জনাম। গধূলি ঘূৰি পকি আহি চাইনিজ কৰ্ণাৰ বা দা গ্ৰে ৰেষ্টুৰেণ্টৰ বাহিৰৰ টেবুল এখনত বহি গৰম গৰম একাপ চাহ খাই ইভিনিং ভাইবটো লৈ চাবচোন। বাৰু, এতিয়া আপোনালোক যাবলৈ সাজু। জলকীয়া অলপ ল'লেনে? ঠিক আছে, বাছ লাষ্ট, মোৰ বন্ধু আশীষৰ দোকানত সোমাই এখনকৈ পাণ খাই যাবলৈ নাপাহৰিব দেই, নহ'লে বন্ধুজনে বৰ বেয়া পায়। অৱশ্যে ভাল বনায় দেই সি। আৰু আজি এৰো দিয়ক। অঁ ৰ'ব, মোৰ চেনেলটো ফ'ল' কৰি গ'লনে? কৰিছে, বঢ়িয়া। তেন্তে আপুনি এতিয়া উমৰাংছো বা বিদায় ল'ব পাৰে। ঠিক আছে, তেন্তে লগ পাম আপোনালোকক ফেলকনত। প্ৰথমবাৰলৈ অসমীয়াত ভিডিঅ' বনালোঁ, কিবা ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰিব। ধন্যবাদ।